নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ধ্ৰুৱ। আজি আপোনালোকৰ মাজত লৈ আহিছোঁ আইটেল নেকবেণ্ড, মডেল নাম্বাৰ হৈছে N53। গতিকে যিসকলে নেকবেণ্ড ল'ব বিচাৰিছে বিন্দাস ল'ব পাৰে, এক বছৰ গেৰাণ্টি আছে। গাইছ, মডেল নাম্বাৰ N53, আৰু আপোনাৰ 12 ঘণ্টা নন ষ্টপ গান শুনিব পাৰিব। আৰু আমি পিছৰ ফালে চাইছোঁ এইটো কি স্পেচিফিকেশ্যন দিছে। 10.4 mm বেষ্ট বোষ্ট ড্ৰাইভাৰ আছে, এৰগনমিক নেকবেণ্ড হয় আৰু মেগনেটিক এয়াৰবাডছ হয়, মানে এইটো চুম্বক থাকিব। আপোনাৰ দিছে 10 মিটাৰলৈ ৰেঞ্জ কভাৰ কৰিব, বেটাৰী কেপাচিটি 150 MHz, আৰু আপুনি এডাল USB কেবল পাব, মাইক্ৰ' মানে চুটি আৰু, সেইখিনি আপোনালোকে পাব। তো গাইজ, দেরি নকৰো, ফটাফট হেডফোনডাল আনবক্সিং কৰি দিওঁ। গাইজ চাওক, ইমান ধুনীয়া হেডফোন। ওহ মাই গড, ওয়াও। তো গাইজ আহক, ইয়াৰ ভিতৰত কি কি দিছে আমি সকলোখিনি চাম। ইয়াতে কি কি দিছে আমি সকলোখিনি এতিয়া চাই বুজি ল'ম, মই আপোনালোকক দেখাই দিছোঁ। এইখন ইউজাৰ গাইড দিছে, মানে এইখনৰ জৰিয়তে আপোনালোকে বুজি পাব কেনেকৈ কি চলাব পাৰি, সকলোখিনি ইয়াতে লিখা থাকে। আৰু ইয়াতে দিছে মাইক্ৰ' USB, আমি আৰম্ভণিতে দেখিছিলোঁ মাইক্ৰ' USB বুলি, এইটো হয় মাইক্ৰ' USB, এইডাল ডাটা কেবল, এই চুটি ডাটা কেবল। আৰু আমাৰ পাৱাৰ বেংকত খুব ধুনীয়া কাম কৰে আৰু চাৰ্জিং কৰিবৰ কাৰণে খুব ভাল, এইটো চুটিৰ কাৰণে সোনকালে চাৰ্জ হয়। আৰু ইয়াতে দিছে এয়াৰবাডছ, মানে সকলোৰ কাৰণে, ডাঙৰে ইউজ কৰিব পাৰিব, সৰুও ইউজ কৰিব পাৰিব। ইয়াতে গোটেইখিনি আছে, আৰু কেতিয়াবা এয়াৰবাডছ কেতিয়া হেৰাই যায়, হেৰাই গ'লে এইকেইটা লগাই ল'ব পাৰি, 4টা এক্সট্ৰা দি দিয়ে কোম্পানীয়ে। তো গতিকে গাইজ, এইটো মেড ইন ইণ্ডিয়ান প্ৰডাক্ট হয়, বহুত ধুনীয়া প্ৰডাক্ট হয়, আপোনালোকে ইউজ কৰিলে গম পাব। আৰু এনেকুৱা বেষ্ট ধুনীয়া বেচ আহে হেডফোন কেইডালত, গতিকে আপোনালোকে নিশ্চয় ট্ৰাই কৰিব পাৰে। তো গাইজ, এইডাল ছুপাৰ ফ্লেক্সিবল হয়, আপুনি যেনেকৈ ঘূমাই যেনেকৈ ঘূৰাই দিয়ে তেনেকৈ ঘূৰাই দিব পাৰিব, এইটো একো নহয় তাৰমানে। আৰু ৱেৰকেইটা ইমান মজবুত ৱেৰ দিছে, আপোনাৰ সহজতে বেয়া হৈ নাযায়। আৰু গাইজ, কোম্পানী সেইকাৰণে 1 বছৰ ৱাৰেণ্টি আপোনালোকক প্ৰভাইড কৰিছে, যিহেতু প্ৰডাক্টটো ভাল হয় সেইকাৰণে 1 বছৰ ৱাৰেণ্টি দিছে, এইটো একদম মানিবলগীয়া কথা। গতিকে আপোনালোকে যদি নেকবেণ্ড ল'ব বিচাৰি আছে তেনেহ'লে এইটো এবাৰ ট্ৰাই কৰি চাব পাৰে, বাকী আপোনালোকে ল'ব গ'লেতো 2022ৰ তলততো একোৱেই নাপায়, গতিকে এইটো 1000ত মোটামুটি 1000ৰ তলতে হয়, গতিকে আপোনালোকে একবাৰ ট্ৰাই কৰি চাব পাৰে। মাৰ্কেটতো বহুত ধৰণৰ মাল আহি গৈছে, কিন্তু তাতে অৰিজিনেল ডুপ্লিকেটটো গুচি পোৱা টান, গতিকে আইটেলত কিন্তু এইটো নাই, বৰ্তমান আইটেলৰ কপি আজিলৈকে বৰ্তমান মাৰ্কেটত ওলোৱা নাই, গতিকে আপোনালোকে নিশ্চয় একবাৰ ট্ৰাই কৰি চাব পাৰে। তো গাইজ চাই লওক, এইটো এটা USB কেবল সোমাব পৰা জেগা দিছে, ইয়াতে আমাৰ ডাটা কেবলটো লাগি যাব, মানে চাৰ্জিং কৰিবৰ কাৰণে ইয়াতে দি দিছে, ইয়াতে আমি চাৰ্জিং কৰিব লাগিব। আৰু ইয়াতে দিছে 3টা বটন, মাজৰটো অন অফ, ভলিউম প্লাছ মাইনাছ, গতিকে গোটেইখিনি সুবিধা আছে। বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয় ভাল পাব, গতিকে আপোনালোকে বিন্দাস ল'ব পাৰে। তো গাইজ, আজিলৈ ভিডিঅ'টি ইমানতে সামৰিছোঁ, ধন্যবাদ।